অগ্নিগর্ভা অসম মেঘালয় সীমান্তত শান্তি আলোচনা। পশ্চিম কার্বি আংলং জেলার উপায়ুক্ত গোল মেঘালয়। পশ্চিম জয়ন্তিয়া পাহাড় জেলার উপায়ুক্তর বৈঠক। মেঘালয় আরক্ষীর সম্মুখতে অসমৰ মাটিত সোমায় খাসিয়ার উপদ্রব। পশ্চিম কার্বি আংলংৰ দুখনকৈ গাঁও নিজৰ বুলি দাবী কৰি দলিয়াই পেলালে ফল। অসমৰ বাসিন্দাৰ বাসগৃহলৈ শিলগুটি দলিয়াই প্ৰদৰ্শন কৰিলে বীৰত্ব। একাংশ খাসিয়াৰ চূড়ান্ত গুণ্ডামীৰ পিছত যেন পাণ তামোল বটাত লৈ মেঘালয়লৈ শান্তি আলোচনা কৰিবলৈ দৌৰি গ'ল পশ্চিম কাৰ্বি আংলঙৰ উপায়ুক্ত কৃষ্ণ বৰুৱা আৰু আৰক্ষী অধীক্ষক ইন্দ্ৰনীল বৰুৱা। চলি আছে বৰ্ডাৰ চিটুৱেশ্যন, সদায় কিবা বাৰে বাৰে ইয়াত ডাঙৰ ডাঙৰ প্ৰব্লেম ঘটি আছে, কিন্তু এতিয়ালৈকে মানে অসম চৰকাৰ আৰু আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা একো ইনিচিয়েটিভ লোৱা নাই যেন আমি দেখা পাইছোঁ। অসম আহি চলালে উপদ্রব আৰু অসমৰ প্ৰশাসনেই সৰু হৈ জুৱাই লৈ যাবলগীয়া পৰিস্থিতি। উত্তৰ পূবৰ ৰাজনীতিৰ পথাৰত আকৌ অসমেই বিগ ব্ৰাদাৰ। কাৰ্বি ছাত্ৰ সন্থাৰ প্ৰশ্ন, একাংশ উদণ্ড খাচীক কিয় কঠোৰ হাতেৰে দমন কৰিব নোৱাৰে অসমৰ প্ৰশাসনে? ডি চি, আমাৰ ৱেষ্ট কাৰ্বি আংলং ডি চি আৰু এছ পি মেজিষ্ট্ৰেট, তেওঁলোকৰ জুৱাইলৈকে আজি আলোচনা কৰিবৰ কাৰণে দুয়ো ৰাজ্যৰ জনতাই শান্তি ভাতৃত্ববোধেৰে বসবাস কৰাটো সকলোৰে কাম্য। পিছে উদণ্ড খাচীয়াক মেঘালয় প্ৰশাসনে দমন নকৰাৰ ৰহস্য কি? যেনেধৰণে মানে প্ৰত্যেক বছৰে যিবিলাক আমাৰ এডমিনিষ্ট্ৰেটিভ বহুত এডমিনিষ্ট্ৰেটিভ ল' এণ্ড অৰ্ডাৰ যিটো পিচ মেইনটেইন কৰিবলৈ বাবে আলাপ আলোচনা কৰি আহিছে, কিন্তু আজিলৈকে এই পিচ মেইনটেইন কৰিবলৈ যিটো আলাপ আলোচনা স্মুথলি ছাকচেছ হোৱা দেখা পোৱা নাই। যদি অসম চৰকাৰে নোৱাৰে, সীমান্তৰ অসমীয়াক সুৰক্ষাৰ দায়িত্ব অৰ্পণ কৰাৰ দাবী কাৰ্বি ছাত্ৰ সন্থাৰ। অহা দিনত যদি এনেকুৱা চেষ্টি চলাই থাকে আৰু ল' এণ্ড অৰ্ডাৰ এডমিনিষ্ট্ৰেটিভ মেঘালয় ইয়াতে থাকে কণ্ট্ৰল কৰিব নোৱাৰে, তেনেহ'লে অহা দিনত আমি কাৰ্বি ৰাইজ উঠি আহি সেইখিনি ইয়াত ক্ৰিমিনেল ক্লাছ আহিবলৈ এটা ইয়াত মানে এটা বহুত সন্দেহভাৱে ইয়াত চলি আছে। বাৰে বাৰে একাংশ উদণ্ড খাচীয়াই অসমৰ ভূমিত প্ৰৱেশ কৰি চলাই আহিছে তাণ্ডৱ, ধ্বংস কৰিছে অসমৰ কৃষিভূমি বনজ সম্পদ। কাৰণ সেইদিনাখনো দেখা পাইছোঁ ইন প্ৰেজেণ্ট অফ মেঘালয় জান্তিয়া ডিষ্ট্ৰিক্ট এছ পি ডি চি থকা পাছতো মেঘালয় পাব্লিকে আমাৰ কিবা কিছুমান খান্দুলি ৰাইছে, আমাৰ কাৰ্বি আংলং আহি আমাৰ কাৰ্বি আংলং প্ৰপাৰ্টি নষ্ট কৰিব সক্ষম হৈছে। প্ৰশ্ন হয়, শান্তি আলোচনাৰ শান্তিৰ বাতাৱৰণ সৃষ্টিৰ সম্ভৱ হ'বনে কেতিয়াবা? সীমান্তত কিয় কঠোৰ নহয় অসমৰ প্ৰশাসন? হামৰেণৰ পৰা টুটু নিগম, DY365।